ব্ৰইলাৰ পুহি গাহৰি পুহি আমি বাৰু কৃষ্ণৰ ভকতি কৰিব পাৰোঁনে এখন সমাজত আমি যদি এখন গাঁৱত চাৰি পাঁচখন খেল বনাওঁ মানুহৰ মাজত যদি ভেদভাৱ হয় ভগৱন্ত সন্তুষ্ট হয় নে বাৰু বৰ্তমান সমাজৰ সমস্যাই সেইটো আমি প্ৰকৃততে ভকতি কি এই কথাষাৰ আমি বস্তু ভালদৰে বুজি পোৱা নাই বহুত লোকে ভকতি কি ভালদরে বুঝি নাপায় শঙ্কর গুরুজনে প্রতিটা ক্ষেত্র জ্ঞান উপদেশ দিবলেও কোয়া নাই কর্মর উপদেশ নাই আমাক ভকতির উপদেশ দিবস কেবল ভক্তি কৰিব দিছে আমি ভকতি কি আমি বুজি পালে আমার সমস্ত সমস্যার সমাধান হয়ে যায় আমি ভকতি বুঝিয়ে পোৱা নাই কি ভকতি নহলে আমার নামেও ক্রিয়া নকরে বলে কিন্তু পড়াশোনা আছে পতিত পাবন হরি পতিত পাবন পতিত তারিলে নাম কি কারণ পতিত পাবন হরি পতিত পাবন পতিত নাতার তারিলে নাম কি কারণ প্রকৃতরে যদি আমাক নামে পতিত তৰাবই নোৱাৰে তেতিয়াহ'লে নাম কি দৰকাৰ বুলি কৈছে ইয়াৰ কাৰণেই নাই নামেও তৰাব কেতিয়া যেতিয়া আমাৰ ভকতি হ'ব শাস্ত্ৰত কৈছে হেৰাম নামৰ হেন ইটো কক্ষা বিশ্বাস নকৰিলে নামে কেতিয়াও নকৰে ৰক্ষা আমাক হৰি নামে ৰক্ষা কৰিব নোৱাৰে যেতিয়া আমাৰ বিশ্বাস নহয় বিশ্বাস প্ৰকৃততে ভকতি হ'লেহে বিশ্বাস হয় আমি ঈশ্বৰক প্ৰকৃততে ভাল পাব লাগিব ভাল পোৱাই ভকতি ঈশ্বৰক প্ৰেম কৰিব লাগিব প্ৰেমৰ অন্তিম ৰূপেই ভকতি বুলি কৈছে আমি যিদৰে এজন যুৱকে এজন যুৱতীক যদি প্ৰথম প্ৰথম ভাল পায় বা প্ৰেম কৰিবলৈ যায় নিস্বাৰ্থ ভাৱে চাবচোন তেওঁলোকৰ ভোক ব্যাহ ই সময়ৰ কথাও পাহৰি যায় সকলো সময়তেই সেই যুৱক যুৱতীৰ কথাই মনলৈ আহি থাকে সেইটোক কৈছে প্ৰেম ঠিক সেইদৰে আমাৰো ভগৱন্তৰ প্ৰতি সকলো সময়তে আমি ভোক পিয়াহৰ সমস্যাৰ কোনো সময়ৰ সকলো কথা পাহৰি কেৱল ভগৱন্তৰ স্মৰণ কৰি থাকে ভগৱন্তৰ কথা মনলৈ আহি থকাটোৱে হৈছে ভকত প্ৰকৃত ভকতি বুলি কয় ভকতি তাক কয় আমি মানে ভগৱন্তৰ প্ৰেমত বলিয়া হৈ যাব লাগিব সকলোতে আমি ভগৱন্তকে দেখিব লাগিব হে ৰাম সমস্ত ভূততে আছো মই হৰি সভাকো মানি বা তুমি বিষ্ণু বুদ্ধি কৰি এতিয়া সমস্ত সমক আপুনি ঈশ্বৰময়ে দেখিব বিষ্ণু বুদ্ধি কৰি মানিব জানিব আপোনাৰ ভকতি তেতিয়াহে হৈছে ভকতি নহ'লে কোনো তৰিব নোৱাৰে আমি ভকতিৰ উপদেশ দিব লাগে এতিয়া আমাৰ আইচকল আমাৰ বুলিয়েই কৈছোঁ প্ৰকৃততে আমাৰ বুলিবলৈ পৃথিৱীখনত একো নাই সকলো ঈশ্বৰ সমাজ এখনত সমাজ এখনত আমি দেখা পাওঁ নানা ধৰণৰ ভেদভাৱৰ আজিকালি সৃষ্টি হোৱা দেখা যায় এটা হৰি মন্দিৰত নামঘৰে হওক বা মন্দিৰ এটাই হওক তাততো নানা ধৰণৰ ভেদভাৱ জাতিগত ভাৱ এইবিলাক আমি দেখা পাওঁ এইবোৰ জানো প্ৰকৃতিতে উচিত নে ভকতীয়ে তাক কয়নে ভকতিৰ ক্ষেত্ৰত এই সকলোবোৰ মিছা ভেদভাৱ যদি আমি কৰিছোঁ তেন্তে হ'লে আমাৰ ভকতি হোৱাই নাই আমি ঈশ্বৰক ভকতি কৰিব পৰাই নাই আমি যদি জাতিগত অৱস্থাত আছোঁ আমি ঈশ্বৰক যদি দৰ্শন কৰা নাই তেতিয়াহ'লে আমি ভকতি কৰিব পৰা নাই আমি মনুষ্যৰ শৰীৰটো চালে নহ'ব গীতাশাস্ত্ৰত সেইকাৰণে কৈছে শৰীৰটো চাবলৈ মানা কৈছে এই শৰীৰটোক জ্বৰ বুলি কৈছে দেহক আত্মা বোলে অজ্ঞানীৰৰ মতি অজ্ঞানত থাকি দেশে যেন চন্দ্ৰজ্যোতি দেহক আত্মা বোলে অজ্ঞানৰ মতি বুলি কৈছে আমাৰ এই দেহটোক অজ্ঞানৰ মতি অজ্ঞানত থাকি দেশে যেন চন্দ্ৰজ্যোতি আমি অজ্ঞানত থাকি আমি প্ৰকৃত সূৰ্য পোহৰ জ্যোতি পোৱাই নাই আমি অজ্ঞানত চন্দ্ৰ জ্যোতিহে পাই আছোঁ প্ৰকৃত সত্যটো আমি পোহৰটো আমি পোৱা নাই অজ্ঞানত থাকিলেও কেতিয়াও প্ৰকৃত পোহৰৰ বাট পোৱা নাযায় আমি এই দেহটোক যদি বুজি আছোঁ ভিতৰৰ আত্মাতত্তক বুজিব লাগিব ভকতি ঈশ্বৰক বুজিব লাগিব ভগৱান শাস্ত্ৰই কৈছিল শ্ৰৱণ কীৰ্তন সুগম ভকতি অলপতে ওপৰি যাবলৈ গোবিন্দ প্ৰেমৰ অতি আপুনি প্ৰকৃততে ভকতীৰ ভিতৰত ভকতি হ'বলৈ হ'লে আমাৰ শংকৰ গুৰুজনে কৈ কৈছে শ্ৰৱণ কীৰ্তন উত্তম ভকতি বুলি কৈছে সকলোতকৈ শ্ৰেষ্ঠ ভকতি শ্ৰৱণ আৰু কীৰ্তন শ্ৰৱণ মানে শুনা শুনিব লাগিব আপুনি কি শুনিব লাগিব ঈশ্বৰৰ কথা শুনিব লাগিব নাম সদায় ল'বলৈ দিছে নাম শুনিবলৈ দিয়া নাই নাম আমাক সদায় ল'বলৈ দিছে আমাৰ বহুতে কয় নাম দিহা নাম শুনিব লাগিব প্ৰকৃততে দিহা মানে উপদেশ নাম ল'বলৈ উপদেশ দিয়াটোকে কৈছে দিহা নাম প্ৰকৃততে নাম সদায় ল'ব লাগিব আৰু ঈশ্বৰৰ কথা শুনিব লাগিব আমাক ঈশ্বৰৰ কথা শুনিব দিছে নাম শুনিবলৈ দিয়া নাই নাম ল'ব দিছে আপুনি যিমান পাৰে ঈশ্বৰৰ নাম আপুনি লৈ থাকক আমাৰ বহুত মানুহে সেইখিনিতে অলপ খেলি মেলি কৰা দেখা যায় বহুতে নাম শুনিবলৈ যায় নাম শুনিব দিয়া নাই নাম ল'বলৈ দিছে আৰু কৃষ্ণক কথা শুনিব দিছে আপুনি কৃষ্ণৰ কথা শুনিবলৈ যাওক ভাগৱত কথা বা ভাগৱত শাস্ত্ৰই কি কয় ভাগৱত শাস্ত্ৰনো কি আছে ভাগৱত শাস্ত্ৰত কৃষ্ণৰ কথা আছে কৃষ্ণৰ ভকতিৰ কথা কিদৰে কৃষ্ণক ভকতি কৰিব পাৰি কিদৰে কৃষ্ণক আমি প্ৰেম কৰিব পাৰোঁ কৃষ্ণক কোন হয় কৃষ্ণ চৈতন্যই জ্বৰ তত্ব হয় কিন্তু শংকৰ গুৰুজনাই কৃষ্ণক চৈতনত্ব বুলিহে কৈছে জ্বৰ বুলি কোৱা নাই চৈতন্য মানে জীৱিত জীয়াই আছে জীয়াই থকা তত্ত্ব কৈছে আমি সমস্ত জগতত যিমানবিলাক জীবিত আছে জীয়াই থকা তত্ত্ব সকল খিলি তত্ত্ব যদি চাবলৈ যাও সেই সকল ঈশ্বৰ ঈশ্বর তত্ত্ব মাধবুদের নামঘর এই কথাষাৰ প্ৰকাশো কে এই রাম যেহেতু চৈতন্যপূর্ণ পৰমাত্মা রূপে হরি হৃদয়ত প্ৰকাশী তাতে সেই ইন্দ্ৰীয়গণ ভূত প্ৰাণ বুদ্ধিমন পৰ্বতে কতে ক জৰ ৰাশি ইন্দ্ৰীয়গণ মন প্ৰাণ বুদ্ধিমন এই সকলোবোৰ প্ৰকৃততে জ্বৰ বুলি কৈছে এই সকলোবোৰক প্ৰৱৰ্তন কোনে কৰি আছে পৰমাত্মা ৰূপে হৰিয়ে কৰি আছে বুলি কৈছে তাকো চৈতন্যৰ ৰূপত যিসকলক চৈতন্য ৰূপে প্ৰৱৰ্তন কৰি আছে সেই যিটো চৈতন্য তত্ব সেই তত্ত্বটোকে ঈশ্বৰ বুলি কৈছে জ্বৰত ঈশ্বৰ নাই তেন্তে হ'লে আমি যিভাগ নামঘৰ যে বজি থাকোঁ আমি শিলেৰে বনাই লওঁ সেই নামঘৰ ভাগত বাৰু প্ৰকৃততে ঈশ্বৰ আছেনে চৈতন্যস্বৰূপে ঈশ্বৰ সকলোতে বিৰাজমান এতিয়া সেই নামঘৰটো নামঘৰ ভাগতে নামঘৰ ভাগত তাতো নানা ধৰণৰ ঈশ্বৰৰ সকলোত বিৰাজমান আৰু নানা ধৰণৰ পূব পৰুৱা আমি জীৱ সমস্ত সমস্ততে ঈশ্বৰ আছে বুলি কৈছোঁ চৈতন্যত যিমানবোৰ আছে এতিয়া ভাগৱতখন ভাগৱতখনৰ গুৰু ৰূপত শংকৰ গুৰুজনে স্থাপিত কৰিছিল গুৰু এতিয়া গুৰু সেৱা বুলি ক'লে প্ৰকৃততে আমি গুৰুক কথাবোৰ মনাটো কৈছে গুৰু সেৱা আমি ভাগৱতখনক সেৱা কৰি থাকিলে আমাৰ তাৰপৰা কোনো লাভ নহয় যদি আমি ভাগৱতখনক অধ্যয়ন কৰি তাৰপৰা যদি আমি সেই গুৰু জ্ঞানখিনি নলওঁ শাস্ত্ৰখনক সেৱা কৰিব দিছে গুৰুৰ ওপৰত আৰু সেৱা কৰি আমি তাৰপৰা জ্ঞান অৰ্জন কৰি পেলাই আমাক জীৱনত চলিব দিছে ভকতি কিদৰে কৰিব লাগে সেই কথাখিনি আমাক জানিব দিছে আৰু ভকতি কৰিব দিছে আপুনি এতিয়া শাস্ত্ৰখনক সেৱা কৰি আছে কিন্তু আপুনি পঢ়াই নাই তাক অধ্যয়ন নাই কৰা আপুনি তাৰ পৰা জ্ঞানখিনি ল'বলৈ জনা নাই কোনোবা সাধু সন্ত চৈতন্য ভাগৱত এখনৰ এজনৰ ওচৰত গৈ আপুনি কথাখিনি যদি জানিব নোখোজে তেতিয়াহ'লে আপুনি ভাগৱত সেৱা কৰি আপোনাৰ একো লাভ হোৱা নাই নামঘৰত সেৱা কৰি আপোনাৰ একো লাভ হোৱা নাই আপোনাক বোলে যিমানেই চাকি বন্তি ধূপ ধূনা নজ্বলাওক আপোনাৰ একো লাভ নহয় কৃষ্ণৰ কথা শুনিলেহে লাভ হ'ব প্ৰথম ভকতি শ্ৰৱণ আপুনি ভকতি নকৰাকৈ আপোনাৰ কোনো ক্ষেত্ৰত ঈশ্বৰে আপোনাৰ ঈশ্বৰক সন্তুষ্টি কৰিবলৈ আপোনাৰ ভকতি হ'বই লাগিব আপুনি জীৱনত যিবিলাক বস্তু পাই আছে এই সকলোবিলাক আপোনাৰ নিজৰ নিজৰ কৰ্মফল আপোনাৰ পূৰ্বৰ জন্মৰ কৰ্মফল আগৰ কৰ্মফল কিছু আছে কিন্তু ঈশ্বৰৰ ভকতিটো কৰ্ম ফলৰ দ্বাৰা নহয় ঈশ্বৰৰ ভকতি আপোনাৰ অন্তৰ ভাৱৰ দ্বাৰা হ'ব ঈশ্বৰৰ কথা শুনিলেই হ'ব ঈশ্বৰৰ শ্ৰদ্ধাৰ দ্বাৰা হ'ব বিশ্বাসৰ দ্বাৰা হ'ব বিশ্বাসো আকৌ চাৰি প্ৰকাৰ আছে অন্ধবিশ্বাস বিশ্বাস দৃঢ় বিশ্বাস আৰু সুদৃঢ় বিশ্বাস বিশেষকৈ আমি অন্ধবিশ্বাস কেতিয়াও কৰিব নালাগে বিশ্বাস আৰু অন্ধবিশ্বাসৰ মাজত পাৰ্থক্য আছে অন্ধবিশ্বাস হৈছে নজনাকৈ বিশ্বাস কৰাটো চিনি নোপোৱাকৈ বিশ্বাস কৰাটোক কৈছে অন্ধবিশ্বাস আৰু জানি পেলাই বিশ্বাস কৰাটো হৈছে বিশ্বাস আমাক শৰণ ল'ব দিছে ঈশ্বৰৰ ওচৰত জানি নামেই পখিলো হয় নামৰ ওচৰত শৰণ ল'ব দিছে জানি পেলাই নজনাকৈ নহয় আপুনি যদি এই কথাষাৰ গম পায় আপুনি ইমান দিনে নামঘৰ এটাত সেৱা কৰি আছে ভকতি কৰি আছে ধূপ ধূনা জ্বলাই আছে আপুনি যদি অৱশেষত গম পায় যে তাৰ পৰা একো ফলেই হোৱা নাই ঈশ্বৰ সন্তুষ্ট হোৱাই নাই আপুনি যিখিনি কৰি আছিল সকলোখিনি জীৱনত বৃদ্ধা হৈ যাব যদি ভকতি নহয় আমাক ভকতি কৰিবহে দিছে ভকতিৰ চাকি জ্বলাব দিলে ভক্তিৰ প্ৰদীপ ভক্তিৰ প্ৰদীপ প্ৰকৃততে ঈশ্বৰৰ কথাখিনিক কৈছে কৃষ্ণৰ কথাই হৈছে ভকতীৰ প্ৰদীপ কৃষ্ণৰ কথা শুনিলে আপুনি আৰু হৃদয়ত ভকতীৰ প্ৰদীপ জ্বলিব কৃষ্ণৰ কথা নুশুনিলে কেতিয়াও হৃদয়ত ভকতীৰ প্ৰদীপ নজ্বলায় ভকতীৰ প্ৰদীপ হৃদয়ত জ্বলায় তেলৰ বন্তি চাকেই এতিয়া ভকতিৰ প্ৰতি ভব নোৱাৰে ধৰক গুৰুজনাই নাম কামত প্ৰকাশো কৰিছে হেৰাম হৰি নামৰ কীৰ্তনতঃ নাই কাল দেশ পাত্ৰ নিয়ম সংযম কেৱল হৰিতৰ শৰণলয়া কেৱল হৰিয়ৰ নাম কীৰ্তন কৰোঁতে হুৱে সিদ্ধি হৰিতৰ শৰণলীয়া কেৱল হৰিয়ৰ নাম কীৰ্তন কৰোঁতে হুৱে সিদ্ধি আমাক একো কৰিবলৈ দিয়া নাই কেৱল হৰিক আশ্ৰয় ল'ব দিছে শৰণ মানে আশ্ৰয় আমি ঈশ্বৰৰ ওচৰত আশ্ৰয় ল'ব লাগিব আৰু হৰিৰ নামটো আমি যিমান পাৰে ল'ব দিছে কীৰ্তন কৰিব দিছে কীৰ্তন কি মানে হৈছে কৰা আট্ৰণ মানে হৈছে শৰীৰে আমাক শৰীৰে মানে কৰিবলৈ দিছে কি মানে ক্ৰীড়া বুলি কয় কিছু মানে আপুনি যিটো কৈছে তাক কৰক ৰাম বুলি ক'লে ৰামৰ শব্দ ৰাম ৰাম বুলি ক'লে ৰমন কৰা বুজাই ঈশ্বৰে যে সকলোকে ৰমন কৰি আছে আপুনি সেই তত্বটোৰ কথা অনুভৱ কৰক